ভাৰতীয় সেনা আৰু তেজপুৰ বিশ্ববিদ্যালয়ৰ মাজত স্বাক্ষৰিত হৈছে এখন বুজাবুজিৰ চুক্তি। চুক্তিখনৰ মতে চীনা ভাষাৰ প্ৰশিক্ষণ দিয়া হ'ব ভাৰতীয় সেনাক। 16 সপ্তাহলৈকে চলিব এই প্ৰশিক্ষণ। ভাৰতীয় সেনা আৰু তেজপুৰ বিশ্ববিদ্যালয়ৰ মাজত স্বাক্ষৰিত হৈছে এখন বুজাবুজিৰ চুক্তি। চুক্তিখনত উল্লেখ থকা মতে তেজপুৰ বিশ্ববিদ্যালয়ত চীনা ভাষাৰ প্ৰশিক্ষণ দিয়া হ'ব ভাৰতীয় সেনাক। ভাৰতীয় সেনাৰ বাবে সুখবৰ। বুধবাৰে তেজপুৰ বিশ্ববিদ্যালয়ৰ উপাচাৰ্য অধ্যাপক এছ এন সিং আৰু কৰ্ণেল মহেন্দ্ৰ ৰাৱাটৰ উপস্থিতিত এখন চুক্তি স্বাক্ষৰিত কৰা হয়। চুক্তি অনুযায়ী ভাৰতীয় সেনাক চীনা ভাষাৰ প্ৰশিক্ষণ দিয়া হ'ব। 16 সপ্তাহলৈকে এই প্ৰশিক্ষণ দিয়া হ'ব বুলি জানিবলৈ দিয়ে তেজপুৰ বিশ্ববিদ্যালয়ৰ উপাচাৰ্য মহোদয়ে। উত্তৰ পূৰ্বাঞ্চলৰ এখন আগশাৰীৰ বিদেশী ভাষাৰ প্ৰশিক্ষণ কেন্দ্ৰ হিচাপে তেজপুৰ বিশ্ববিদ্যালয়ৰ এই সিদ্ধান্তক কেন্দ্ৰীয় চৰকাৰে আদৰণি জনাইছে। আৰু চুক্তিখনৰ সফল ৰূপায়ণৰ বাবে শুভকামনা জনাইছে।